Kaziranga BD hotya kora hol dhikya putiya bakh. E bosoror 28 February te BD hotya kora hoisil bakhtu. Kohora bonansolor dati kakhoriya ek number hill dubito uthar hoisil mrito dhikya putiya bakhtu. Tar kakhote uthar hoisil eta mrito goru. Poristhiti loi sai bon bihoge khondai korisil je mora gorutot BD thua hoisil. He gorutor mangkho khai mrittu hoy bakhtur. Himorme bon bibhage goru aru bakhtur nomuna porikha karole preron kore. Porikhat nishchito hoy je bih dia gorur mangkho khai bakhtur mrittu hoisil. আৰু তাৰ পাছতে বিচাৰ হুছাৰ আৰম্ভ হৈছে প্ৰকৃততে কোনে পি দিছিল এই ঘটনা সন্দৰ্ভত ইতিমধ্যে কুকুৰবাৰে বন বিভাগে খিলদুবি এলেকাৰ 9 গৰাকী লোকক আটক কৰিছে ফুটপুছৰ অন্তত বন বিভাগে তাৰে 5 জন লোকক গ্ৰেপ্তাৰ কৰিছে এই 5 জন লোকে ইতিমধ্যে স্বীকাৰোক্তি প্ৰদান কৰিছে যে তেওঁলোকে গৰুত বি দিছিল আৰু সেই গৰুৰ মাংস ভক্ষণ কৰিয়ে বাক্তৰ মৃত্যু হৈছে গ্ৰেপ্তাৰ কৰা লোকেজন শ্যামল শুক্লবৈদ্য হীৰামুণ্ডা জয়ৰাম সাউৰা সঞ্জয় সাউৰা আৰু ৰাজেশ কুৱালা অনুসন্ধান কালত আমি পালোঁ যে বাঘটো ওচৰতে এটা মৰা গৰু পৰি আছিলে গতিকে সেইটো আমি তেতিয়া অনুমান কৰিছিলোঁ যে এইটো ক্লিয়াৰ কেছ অফ পয়জনিং সেই ক্ষেত্ৰত আমি তেতিয়া প্ৰাথমিকভাৱে সুধা পোছা কৰি পেলাই থলোঁ তাৰ পিছতে আমি তাৰে যি চেম্পলছ আছিলে মৰা গৰুটোৰ বাঘটোৰ মানে চেম্পল আৰু গৰুটোৰ চেম্পল আমি ফৰেনচিক লেবৰেটৰীত পঠালোঁ তো এতিয়া Result আমি পাইছো রেজাল্টত মানে পজিটিভ দিছে পজিটিভ মিন্স এট দ্যাট ওয়াজ মানে স্যাম্পলত এটো ইনসেক্টিসাইড পোৱা গৈছে সো এটো এটা মানে এটা হ্যান্ডি ওয়ার্ক আছিলে কোনবা দুবিতৰ আমাৰ হতৰিত সংগ্ৰহ বিতুপন বৰা বৰ্তমান লাইভত আছে বিতুপন বাঘ বচাও অভিযান আৰম্ভ হৈছে সমগ্র দেশৰি অসমতো অভিযান কিপ্ৰ ৰূপ চলি আছে ব্যাঘ্র প্রকল্প চলি আছে তাৰ মাজত এনে ধৰণে দুষ্কৃতিকাৰীৰ বাঘ নিধন চক্য পাঁচজনক ইতিমধ্যে কৰাত্ত কৰা হৈছে হয় প্ৰাঞ্জল সক আসলে সমগ্র ভাৰতবৰ্ষত নহয় সমগ্র বিশ্বতে বাঘ বচাওক যি কাৰ্যসূচী আৰম্ভ হৈছে বাঘৰ সংৰক্ষণৰ কাৰণে বিশ্ববাসীৰ প্ৰচেষ্টা হাতত ৰাখিছে তাৰ মাজতে কিন্তু কাজিৰঙাত এক অঘটন সংঘটিত হৈ গৈছে যোৱা 27 ফেব্ৰুৱাৰী তাৰিখে 27 ফেব্ৰুৱাৰী দিনাখন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ পৰা ওলাই অহা এটা ঢেকীয়াপতীয়া বাঘক কাষৰীয়া অঞ্চল এক নং শিলডুবি গাঁৱত কেইজনমান লোকে এটা মৃত গৰুত বি দি বাঘটো হত্যা কৰিছিল আৰু পৰৱৰ্তী 28 ফেব্ৰুৱাৰী তাৰিখে সেই বাঘটো বন বিভাগে উদ্ধাৰ কৰিছিল আৰু তাৰ সেই ঘটনাৰ যি দেখা পোৱা গৈছিল যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই জনোৱা মতে যে সেই বাঘটোৰ কাষত এটা মৃত গৰু আছিল যাৰ মৃত গৰুটো ভক্ষণ কৰি বাঘটো মৰাৰ সন্দেহ কৰিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই পৰৱৰ্তী সময়ত সেই বাঘটোৰ নমুনা আৰু মৃত গৰুটোৰ নমুনা ফৰেনচিক লেবৰেটৰীলৈ প্ৰেৰণ কৰা হৈছিল প্ৰেৰণ কৰাৰ পাছত আচলতে আজি প্ৰায় 5 দিন পূৰ্বে সেই ৰিপৰ্ট আহিছিল যে বাঘটো বিপান কৰিয়ে মৃত্যুৰ মুখত পৰিছিল আৰু কাজিৰঙাৰ যি দাঁতি কাষৰীয়া যি শিলডুবি গাঁও আছিল সেই গাঁৱৰ এক নং শিলডুবি গাঁৱৰ তাৰ সেই গাঁওখনৰ পৰা শুক্ৰবাৰে পুৱাৰ ভাগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই 9 জন লোকক সোধা পোছাৰ বাবে মাতি আনিছিল কহৰা বনাঞ্চলৰ বনাঞ্চলিক বিষয়া কাৰ্যালয়লৈ পৰৱৰ্তী সময়ত সোধা পোছাৰ অন্তত আচলতে 5 জন লোকক গ্ৰেপ্তাৰ কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই যিহেতু সেই তথ্য পাইছে যে সেই বাঘটো হত্যাত সেই 5 জন লোক জড়িত হৈ আছিল প্ৰাঞ্জল বিতুপন প্ৰকৃত উদ্দেশ্য কি আছিল তেওঁলোকৰ বাঘটো হত্যা কৰি বাঘৰ অংগবোৰ বেলেগত বিক্ৰী কৰা নে আন কিবা নিশ্চয়কৈ বান্দল চক আচলতে পূৰ্বতে তেনেকুৱা ধৰণৰ ঘটনা দেখিবলৈ পোৱা গৈছিল যে বাঘ হত্যা কৰি তাৰ ছাল হওক বা হাড় হওক বাহিৰত আচলতে বিক্ৰী কৰি বিভিন্ন লোক জড়িত থকাৰ অভিযোগত আটক কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আৰু শেহতীয়াকৈ যি বাঘটোৰ মৃত্যু হ'ল বা বাঘটো হত্যা কৰা হ'ল সেই বাঘটোৰ ক্ষেত্ৰতো তেনে সন্দেহ প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই লগতে আৰু এটা কথা সন্দেহ প্ৰকাশ কৰিছে যে সেই সময়ত আচলতে ফেব্ৰুৱাৰী মাহত প্ৰাক্তন ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কাজিৰঙালৈ অহাৰ যি যোজা চলি আছিল সেই সময়ত আচলতে এটা দুষ্টচক্ৰ হয়তো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক হলঠেকত পেলাবৰ কাৰণেও তেনেধৰণৰ ঘটনা সংঘটিত কৰিব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰাঞ্জল বিভিন্ন সন্দেহ কৰা হৈছে মুঠতে ধন্যবাদ জনাইছো বিতুপন বৰা আৰু এনেধৰণৰ দুষ্টচক্ৰক নাকি লগোৱাটো প্ৰয়োজন এতিয়া 5 জনক কৰায়ত্ত কৰা হৈছে আগন্তুক দিনতো এনেধৰণৰ দুষ্টচক্ৰৰ বিৰুদ্ধে অভিযান চলি থাকিব পূৰ্ণগতিত কোনো কাৰণতে বন্য প্ৰাণীক হত্যাযজ্ঞ সহ্য কৰা নহ'ব আৰু ইয়াৰ বিৰুদ্ধে কঠোৰ যিহেতু আইন আছেই সেয়েহে কঠোৰ আইন প্ৰণয়ন কৰা হৈ আছে আৰু যিসকল দোষী ইতিমধ্যে বিবেচিত হৈছে তেওঁলোকক কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহা হ'ব আইন